মহাসংগ্ৰাম বুলি ক'ব লাগিব। আমি দেখিছিলোঁ বা আমি শুনিছিলোঁ বিভিন্ন জনৰ মুখত আপুনি অসমৰ এজন মুখ্যমন্ত্ৰী প্ৰতিচ্ছবি অংকন কৰি দিছিল আৰু তেওঁ আপোনাক বুজাই আনিছিল যেতিয়া আপুনি তাবলা বজাই আছিল সংগত সংগীতত। মানে এইটো বিমল অৱস্থাত চলি গৈছিলে আমাৰ ছয়গাঁৱত। আমি তেতিয়া মই ক্লাছ ফাইভ নে ছিক্সত এনেকুৱা মই যিকোনো মোৰ আছিলোঁ সময় পাৰ্টিটো মই এম ডি চিলৈ পঢ়োঁ তেতিয়া। তো আমাৰ বিমল অৱস্থাত চলি আৰু মুখ্যমন্ত্ৰী যাব অসমলৈ, এতিয়া ছয়গাঁৱলৈ প্ৰথমবাৰৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰী যাব, এইটো এটা এটা উল্লাসৰ এটা ঢৌ এটা আৰম্ভ হৈ গৈছিল। আমাৰ সেই গোটেই অঞ্চলৰ যিমান পঞ্চায়ত আছে গোটেই পঞ্চায়ত গাঁও পঞ্চায়ত গাঁও পঞ্চায়ত গোটেইবিলাকে মিলি তেওঁলোকে সভাপতি আৰু কিবা এনেকৈ বহুকেইজন মানুহ আমাৰ ঘৰলৈ আহিলে। তেতিয়া মই ছাৰৰ ফালে ছবি আঁকিলোঁ বহুত মোৰ ভাল বন্ধু বান্ধৱ তেওঁলোকৰ মা দেউতাকৰ তেওঁলোকৰ আমাৰ স্কুলৰ মই এম ভি স্কুলত পঢ়ি থাকোঁ তেতিয়া হাইস্কুলৰ হেডমাষ্টৰে ছবিদাৰক উঠি দিলে যে তাতে বিৰেন সিংহ বুলি ল'ৰা এটা আছে এম ভি স্কুলত, তাক মাতাই লৈ আহ। আমাৰ হেডমাষ্টৰে আকৌ মোক মাতি পেলাই কৈছে এই হাইস্কুলৰ হেড ছাৰে মাতিছে যা তোৰ। তেতিয়া কৈছিলে যে এই মই যে বহু হাইস্কুলৰ হেড ছাৰ, মই তেতিয়া এম ভি স্কুলৰ ছাত্ৰ, মোক ক'লে যে মই যে ছবিখনত বহু মোৰ পিছফালে এটা ৰাধাকৃষ্ণৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ এখন ছবি আঁকি দিব পাৰিবি তই, মোৰো পাৰিম ছাৰ, মোক ছাৰ কেতিয়া লাগিব বোলে তই কিমান সোনকালে পাৰা তেতিয়া মই বোলো ছাৰ এসপ্তাহৰ ভিতৰত দিম তেনেকৈ এই কথাবিলাক হৈছিল। তেতিয়া মানুহ এই মানে গোটেই অঞ্চলটোত জানিছিল যে মই ছবি আঁকো আৰু ছবিবিলাক ফটো চাই আঁকিলে ফটোখনৰ লগত মিলি যায়, এইটো এটা মানে চবৰ কাৰণে এটা ডাঙৰ কথা আছিল। আৰু সেইটো সময়ত আমাৰ ছাৰসকলে কৈছিল যে এই কিতাপৰ ছবি অঁকা ইয়াতেচোন কাপোৰ দেখা নাই আৰ্টিষ্ট ই ক'ৰ পৰা ওলাল। মই আচলতে এইবিলাক নাজানো আৰু এইবিলাক বেলেগ বেলেগ কথা আচ্ছা যি নহওক। তাৰপিছত মই ক'লে যে বিমল অৱস্থাত চলিহাৰ এখন ডাঙৰকৈ ছবি আঁকি দিয়া যাওঁ পঞ্চায়তৰ সভাপতিবিলাকে আহি ঘৰলৈ গ'লে তুমি পাৰিমিনে বোলে পাৰিম কিমান ডাঙৰকৈ পাৰিম মোৰ ড্ৰয়িং শ্বিপটোত যিমান ডাঙৰ আছে সিমানকৈ পাৰিম তাৰ ওপৰতো নহ'ব কৈছে বা এইটোতো বহুত ডাঙৰ হ'ব কৈ দিয়া। মই ছচ পেইণ্টিং কৰিছোঁ মই তেতিয়া ছচ পেইণ্টিং কৰিছোঁ আৰু ফটোগ্ৰাফী ফিনিছ হয় মানে এক্সেক্ট মানে ফটোগ্ৰাফীৰ নিচিনা আছিলে। মই খুব যত্নৰে যত্ন সহকাৰে জীৱনত যিমান সম্পদ আছে যিমান সামৰ্থ্য আছে চববিলাক গোটাই লৈ মই কাম কৰিছোঁ আৰু একাংপতীয়াকে চব বাদ দি জীৱন আৰু সেই ছবিখন ছবিখনৰ লগত মিলিছিলে দিলোঁ তেওঁলোকে বন্ধাই পেলাই বিমলৰ পাছত চলিয়া যেতিয়া আহিলে এই আৰম্ভণি গীতটোত মই তবলা বজাইছিলোঁ তেওঁ